মাচুল তো আমি বিনামূলীয়াকে দিছো, বিনামূলীয়া দিছো। আমি এই মাচুলটো আমি হাতুৰী ফাউণ্ডেশ্যনে খৰচ বহন কৰিছো। আমি খাৰ খোৱা অসমীয়া, আমি খাৰ খোৱা অসমীয়া। শুনিছেনে? চাপৰটো ভুল হৈছে, ময়ো জানিছো চাপৰটো ভুল হৈছে, কিন্তু ভাওনা কথা কৈছে, ভাওনা ভাওনা কৰ্মশালা দিছে হাতুৰী ফাউণ্ডেশ্যন আমগুৰি, যে অনুষ্ঠানটোৰ নাম হৈছে নহয় হাতুৰী ফাউণ্ডেশ্যন আমগুৰি। সেই অনুষ্ঠানটোৱে গ্ৰীষ্মকালীন সৃষ্টিশীল নৃত্য আৰু ভাওনা প্ৰতিযোগিতা নহয় ভাওনা কৰ্মশালা দিছে, সৃষ্টিশীল নৃত্য আৰু ভাওনাৰ কৰ্মশালা দিছে হাতুৰী ফাউণ্ডেশ্যন আমগুৰি 25 দিনীয়া, তাকো বিনামূল্যে। বিনামূল্যে কোনোবাই যদি পাৰ্টিচিপেট কৰিব বিচাৰে কৰিব পাৰিব। মই ডেছক্ৰিপশ্যনৰ নাম্বাৰ দি দিম। আৰু যে আমি খাৰখোৱা মানুহ, যে চিধা চিধি কথা এটা কওঁ, বেয়া চেয়া নাপাব। যিসকল নতুনকৈ আহিছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰিবলৈ হ'লে নাপাহৰিব দেই। একদম আৰু মানে খাতি অসমীয়া হিচাপে কৈছোঁ আৰু দেই, চিধা চিধি কৈছোঁ। তেতিয়াহ'লে এই অনুষ্ঠানটো আপোনালোকে চাই লওক। আৰু তেতিয়াহ'লে তাৰপৰাই আৰম্ভ কৰোঁ। আৰু এটা কথা, অনুষ্ঠানটো ক'ত হৈ আছে, গ্ৰীষ্মকালীন কৰ্মশালাটো ক'ত হৈ আছে কোৱাই নাই নহয়। এইটো আমাৰ লালিন চিকা ৰাজহুৱা প্ৰেক্ষাগৃহত হৈছে, আমগুৰি লালিন চিকা দেই। নীৰৱতাই আজি হাত বাউলি মাতিছে মেঘাচ্ছন্ন আকাশখনলৈ চাই। সঁচাকৈ এই দুপৰীয়া সময়টোত বৰ নীৰৱ হৈ থাকে, বৰ মানে নিৰ্জনতা হৈ থাকে আলিবিলাক দেই, গাড়ী মটৰবোৰ নচলে। আৰু আমাৰ ঘৰৰ পৰা বেছিটো নহয়, 300 মিটাৰমান হ'ব, 400 মিটাৰমান হ'ব। আমি এতিয়া আহি আছোঁ, আহক আমি এই পালোহি আৰু কণ ঘণ্টে আমি পালোহি আৰু আহক চাওক। এতিয়া ইতিমধ্যে আমাৰ সন্মানীয় প্ৰশিক্ষকবৃন্দই পণ্ডিত প্ৰজ্বলন কৰিয়াই যে ভাওনাৰ সৃষ্টিশীল নৃত্য কৰ্মশালাৰ শুভ উদ্বোধন কৰিলে, আমি সন্মানীয় প্ৰশিক্ষকবৃন্দক অতি চমুকৈ দুআষাৰ মন্তব্য প্ৰদান কৰি আমাৰ সকলোকে উদ্বুদ্ধ কৰিবলৈ অনুৰোধ জনাইছোঁ। তস্মৈ শ্ৰী গুৰুৱে নমো নমঃ, তস্মৈ শ্ৰী গুৰুৱে নমো নমঃ, জয় গুৰু শংকৰ। ভাওনা আৰু সৃষ্টিশীল নৃত্য দুয়োটা বিষয়ে যিসকল প্ৰশিক্ষাৰ্থী আছে সেইসকলক আমি প্ৰাৰম্ভিক পৰ্যায়ৰ ৱাৰ্ম আপৰ বাবে একেলগে মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ। মই তোমালোকক প্ৰথমে মোৰ চিনাকিটো দিব বিচাৰিছোঁ। মই হৈছোঁ অঞ্জন বৰুৱা, অঞ্জন বৰুৱা। মোৰ ইভাগে মোক বকুল বুলিয়ে সকলোৱে জানে। মোৰ ঘৰ জৰাধৰা গাঁৱত, চাৰিং 13 ৰজাৰ জৰাধৰা গাঁৱত মোৰ ঘৰ। মই এজন প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক আৰু তেখেত হৈছে ফুৰুজ গগৈ। তেখেত ইভাগে নৰেশ গগৈ বুলি তেখেত জনাজাত। তেখেত হৈছে এজন সুদক্ষ ভাৱৰীয়া সাংস্কৃতিক কৰ্মী। তেখেতৰ ঘৰ পূবমান্তনীয়া গাঁও, আমাৰ 13 ৰজা অঞ্চলত। আৰু এয়া হৈছে মোৰ কাষতে থকা মুকুন্দ মাধৱ শইকীয়া ছাৰ। তেখেত হাঁহচৰা হেনচুৱা গাঁৱৰ নিবাসী। তেখেত এজন শাৰীৰিক প্ৰশিক্ষক, তেখেতে যোগৰ প্ৰশিক্ষণ দিয়ে। তেখেতে তোমালোকক যিখিনি প্ৰয়োজনীয় ইয়াত আসন আৰু যিখিনি শাৰীৰিক ব্যায়াম সেইখিনি তোমালোকক শিকাব। এয়া মোৰ কাষতে আছে শশাংক ভাইটি, নাজিৰাত ঘৰ, এজন সুন্দৰ অভিনেতা। আৰু এয়া ৰাতুল, ৰাতুল আছে এজন সৃষ্টিশীল নৃত্যৰ আমাৰ প্ৰশিক্ষক, মুখ্য প্ৰশিক্ষক নাজিৰাত ঘৰ। আৰু তোমালোকে জানি ভাল পাবা তেখেতে ভাওনাৰ লগতো জড়িত, খুব ধুনীয়া সূত্ৰধাৰী নৃত্য দিয়ে। আমি বহুবাৰ ভাওনা কৰিছোঁ, শশাংকৰ লগত ভাওনা কৰিছোঁ। আমাৰ সকলোৰে মৰমৰ বুমনি ডিম্পল তোমালোকে চিনি পোৱা চাগে, পাইছা? দাদাক চিনি পাইছা? দাদাই ভাওনা প্ৰতিযোগিতাত পুৰস্কাৰ পাইছে। ভাওনা তোমালোকৰ নিচিনাকৈ সৰুৰ পৰা ভাওনা শিকি শিকি প্ৰতিযোগিতাত পুৰস্কাৰ পাইছে। আমি সকলোৱে তোমালোকৰ মাজত কেইটামান দিন কটাম আৰু খুব ধুনীয়াকৈ তোমালোকে আমাক সহযোগ কৰিবা। যিখিনিয়ে ভাওনাৰ প্ৰশিক্ষণ ল'বা, হাতবিলাক দাঙি দিয়াচোন, তোমালোকে কোনে কোনে ভাওনা শিকিম বুলি আহিছা। 37 জন ভাওনাৰ। এতিয়া আমি তোমালোকক প্ৰথমতে কেইজন আছে সৰ্বমুঠ আমি গণনা কৰিম, তুমি এক ক'বা আৰু তাত শেষ হ'ব। এক কোৱা। 56 জন আমি প্ৰশিক্ষাৰ্থী পাইছোঁ। ছাত্ৰ ছাত্ৰীসকলে প্ৰশিক্ষণ লোৱাৰ আগতে আজি প্ৰাৰ্থনা কৰি লৈছে।
এতিয়া তোমালোক সব উঠি যাও ফার্স্ট আমি কি কইম স্ট্রেচিং কইম হ্যাঁ স্ট্রেচিং কেনে কইম ফার্স্ট বডি টো তোমালোক এনেকে জয়েন করা দুটামান স্টেপ আগত আমি তাপা আগে গতো হে হল হে হইছে বস্তু হ্যাঁ না লয়া গাল চাই লগার হবল একটা এখন অঁ সব একে দুটা ষ্টেপ ফৰৱাৰ্ড নেক্সট এগেইন টু ষ্টেপ বেকৱাৰ্ড চ' হ'ব এতিয়া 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 তোমালোকে আকৌ লাইনটো ঠিক কৰা তোমালোকৰ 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 ছাইডত চোৱা লাইনটো ঠিক কৰা চ' নেক্সট আমি কি কৰিম ফার্স্ট যাবা তোমালোকর লেফট সাইড সব সব তোমালোকর লেফট সাইডে যাওয়া ফার্স্ট বাঁফালে সব বাঁফালে যাওয়া তো ইয়ার পিছত কি হবো লাহে লাহে মাজলে আহা বডিটো মাজলে আনা তো এতিয়া এতিয়া আমি লাহে লাহে সোঁফালে যাওঁ তোমালোকর সোঁফালে যাওয়া সব আৰু ইয়াত ৰাতুল ছাৰে সৃষ্টিশীল নৃত্যৰ প্ৰশিক্ষণ দিছে প্ৰথমতে কৌটো তিনিবাৰ একেলগে কওঁ চোকে জানা নি নাজানা প্ৰথমতে তিনিবাৰ উঠা লৈ নাকে লবা উশালো আৰু মুখে উশালো আজিৰ হাতৰি ফাউণ্ডেশ্যনৰ কাৰ্যকৰী সভাপতি এয়া পাৰ্থ কুমাৰ আমাৰ দাদা নমস্কাৰ এওঁৰ পৰা দুআষাৰ মানে বিচাৰিছোঁ তেওঁ এই অনুষ্ঠানটো কেনেদৰে মানে ল'ৰা ছোৱালীসকলৰ মাজত অনুষ্ঠিত কৰিছে কেনেদৰে ল'ৰা ছোৱালীখিনি আগবঢ়াই নিবলৈ বিচাৰিছে তাৰ বিষয়ে দুআষাৰ আমাৰ আমগুৰিৰ এটা সামাজিক আৰু সাংস্কৃতিক অনুষ্ঠান অগ্ৰণী দল হাতৰি ফাউণ্ডেশ্যন এই হাতৰি ফাউণ্ডেশ্যনে আমাৰ উঠি অহা নৱপ্ৰজন্মক আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ যি বৌদ্ধিক আৰু মানসিক ক্ষেত্ৰত আমি কেনেদৰে আগবঢ়াই নিব পাৰোঁ তাৰ চিন্তা চৰ্চাৰ
ফলত আজি পৰা আমি 25 দিন কৈ ইয়াত কৰ্মশালা অনুষ্ঠিত হ'ব ভাওনা কৰ্মশালা আৰু লগতে সৃষ্টিশীল নৃত্য আৰু সূত্ৰ প্ৰতিভাবিলাক বিকশিত কৰিবৰ কাৰণে হাতৰি ফাউণ্ডেচনে এক নতুন পদক্ষেপ গ্ৰহণ কৰি আজি প্ৰথম আমি ইয়াত লানিমিচিঙা প্ৰেক্ষাগৃহত আমি সমবেত হৈছোঁ আৰু প্ৰশিক্ষক বিশিষ্ট প্ৰশিক্ষকসকলক আমি নিৰ্বাচন কৰি আনি প্ৰশিক্ষণ দিব প্ৰশিক্ষণ দিবৰ বাবে আমি ইয়াত সমবেত হৈছোঁ গতিকে সমূহ ৰাইজৰ সহযোগিতা আৰু আমাক প্ৰেৰণামূলকভাৱে দিহা পৰামৰ্শ দি আমাক এই অনুষ্ঠানটো হাতৈ ফাউণ্ডেচনে যাতে দীক্ষায়ু হওক বা আয়ুষ্মান হওক তাৰ ক্ষেত্ৰত যাতে আমাক সহায় সহযোগিতাৰ লগতে আশীৰ্বাদ ভগৱন্তৰ যাতে কৃপা বৰষণ হয় তাৰ আমি আগত অব্যাহত ৰাখিম গতিকে ইয়াকে মই কাৰ্যকৰী সভাপতি হিচাপে ইয়াত অৱগত কৰিছোঁ এতিয়া আপোনালোকে যে সুপ্ত প্ৰতিভা বিকাশৰ ক্ষেত্ৰত আপোনালোকে আগভাগ লৈছে এই ক্ষেত্ৰত হাতৈ ফাউণ্ডেচনত কোন কোন আছে জড়িত হৈ লিডাৰ টুৰৰ পৰা আছে সম্পাদকৰ দায়িত্বত যি সম্পাদনৰ দায়িত্ব আমাৰ বিশেষ অনবদ্য প্ৰদান আগবঢ়াইছে সীমা ধৈৰ্য গগৈ তেখেতৰো ইয়াত অশেষ ভূমিকা আছে আৰু তেখেতসকল হয়তো যদি মূল কাণ্ডাৰীস্বৰূপ বুলি ক'লেও হয়তো বহাই পোৱা নহ'ব তেখেতলোকৰ যি মুখ্য লক্ষ্য সৎ উদ্দেশ্য আগত ৰাখিয়ে এনেকুৱাবিলাক অনুষ্ঠান আমাৰ এই অঞ্চলত আমগুৰি বিশেষকৈ আমাৰ এই আমগুৰি অঞ্চলত তেখেতসকলে বহুতো সামাজিক আৰু সাংস্কৃতিক দিশত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত বহুতো মানে পদক্ষেপ হাতত লৈছে আৰু ইও এতিয়া আজিও এটা অন্যতম ব্যতিক্ৰম এটা অনুষ্ঠান বুলি এই কৈছোঁ আমি কাৰ্যকৰী সভাপতি হিচাপে আৰু এই অনুষ্ঠানটো যাতে যোগেদি আমি সকলো ছাত্ৰ ছাত্ৰীক বা প্ৰশিক্ষণ ল'বলৈ অহা কণ কণ শিশুসকলক যাতে সমাজৰ দেশৰ ভৱিষ্যত হিচাপে গঢ় দিব পাৰোঁ তাৰে এটা লক্ষণীয় হ'ব বুলি আমি এই আশা কৰিছোঁ মাচুল কি হ'ব মাচুল মাচুলটো আমি বিনামূলীয়াকৈ দিছোঁ বিনামূলীয়াকৈ দিছোঁ আমি এই মাচুলটো আমি হাতৈ ফাউণ্ডেচনে খৰচ বহন কৰিছোঁ প্ৰশিক্ষকসকল ক'ৰ পৰা মানে প্ৰশিক্ষকসকলে আমাৰ নাজিৰাৰ পৰা আহিছে নাজিৰাৰ পৰা দুজন আৰু যোৰহাট হাঁহচৰা হাঁহচৰাৰ পৰা আহিছে তাৰপিছত আমাৰ স্থানীয় হিচাপে দেওৰজা চাৰিঙৰ আছে তাৰপৰা পূব মানটনীয়াৰ পৰা আমাৰ ইয়াতে বহুতকেইজন মানে 12 জনমান অভিজ্ঞ অভিভাৱকক আমি নিমন্ত্ৰণ কৰি আনি এই ব্যৱস্থাটো ৰাখিছোঁ ধন্যবাদ ধন্যবাদ জনাইছোঁ ধন্যবাদ থাকিল আপোনালৈ ঠিক আছে আৰু আপোনালোকে অনুষ্ঠানত চাই থাকিব মানে মোৰ যোগেদি অনুষ্ঠানটো চাব আৰু যিসকলে ইয়াত পাৰ্টিচিপেট কৰিব বিচাৰিছে তেওঁলোকে মানে কৰিব পাৰিব ন এই ময়ো এই হাতৈ ফাউণ্ডেচনৰ কাৰ্যকৰী সভাপতি হিচাপে আমাৰ এই ভাতৃপ্ৰতিম আমাৰ প্ৰণৱ প্ৰণৱৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু এই অনুষ্ঠানটো ন ন ৰূপত আপোনালোকে দেখিবলৈ পাব উৎসাহ আৰু প্ৰেৰণা দিব বুলি মই আপোনালোকক পৰজয়ে আহ্বান জনাইছোঁ ধন্যবাদ মাৰি কম দেই হাতখন এনেকৈ আমি কি বস্তু কি কথা সেইবিলাক তোমালোকে লাহে লাহে পাই থাকিবা হয়নে নহয় এই আমি 5টা খোজ শিকি লওঁ ভালকৈ শিকিম তাৰপিছত কম তোমালোকক বুজাই কি বস্তু কি শিকিলোঁ আমি আমি সদায় মাৰিব লাগিব দেই প্ৰথমে 1 2 3 4কেইটাই মুখস্থ কৰা 1 2 3 4 5লৈকে তোমালোকে ষ্টাৰ্ট কৰা আমাৰ বুমনি ছাৰ আছে আমাৰ শশাংক ছাৰ আছে দেখাব তোমালোকে আৰম্ভ কৰা ৰেডি তেওঁলোকে মাৰি দেখাব তোমালোকে চাই লোৱা হা অঁ ষ্টাৰ্ট কৰা আকৌ